আপোনালোকে ইমাজিন কৰিব পাৰিবনে যে এক চামুচ তেলেৰেও মাছ ভাজিব পাৰি? চাওক, মই এক চামুচ তেল লৈছোঁ আৰু আজি মই আপোনালোকক দেখুৱাম কেনেকৈ এই এক চামুচ তেলেৰে সুন্দৰভাৱে আমি মাছ ফ্ৰাই কৰিব পাৰোঁ। চ' আৰম্ভ কৰোঁ। মই এমৱে কুইন চফ্টে পেনটো গেছত তুলি দিছোঁ, অকণমান গৰম হৈছে। মই চাওক এক চামুচ তেল ইয়াতে অকণমান মই ইয়াতে লেটিয়াই দিম। আপোনালোকে দেখা পাইছে সুন্দৰভাৱে চাৰিওফালে তেলখিনি বিয়পি গৈছে। আমি এক চামুচ তেলেৰে আমি এতিয়া মাছ ভাজিম। মই ইয়াত অলৰেডি মাছত নিমখ হালধি দি পেলাই অকণমান সময় ৰাখি থৈছোঁ। এতিয়া এই মাছখিনি মই এক চামুচ তেলেৰে ভাজিম। আচৰিত যেন লাগিছেনে ফ্ৰেণ্ডছ? ময়ো আচৰিত হৈছিলোঁ। আহক চাই, আমাৰ ইয়াত তেলখিনি গৰম হৈ গৈছে। আপোনালোকে দেখা পাইছে মই অনলি ওৱান স্পুন অইল ইউজ কৰিছোঁ। চ' ইয়াত আপোনালোকে ভালকৈ চাওক, এইটো এমৱে কুইন চটে পেন হয়। এই চটে পেনত মই ওৱান স্পুন অইল ইউজ কৰি পেলাই তিনিটা মাছ ফ্ৰাই কৰিছোঁ। আপোনালোকে দেখা পাইছে সুন্দৰভাৱে অইলখিনি কিন্তু ইয়াতে ইভেনলি ডিষ্ট্ৰিবিউট হৈ গৈছে আৰু সুন্দৰভাৱে আমি মাছটো ফ্ৰাই কৰোঁ। আদা নহৰু মই অকণমান ইয়াতে দি দিছোঁ, অকণমান পেষ্ট কৰি থোৱা আছে। তাৰপিছত অকণমান পিঁয়াজ দিছোঁ, যাতে সজা মাছ পিচ খাই আমাৰ টেষ্টি হয়, তাৰ কাৰণে আমি অকণমান পিঁয়াজ দিছোঁ। আৰু অলমষ্ট ৰেডি, আমি এতিয়া আকৌ চাওক। এক চামুচ অইলেৰে মোৰ তিনিটা মাছ ফ্ৰাই কৰা অলৰেডি হৈ গ'ল। আপোনালোকে এবাৰ চাওক, মাছৰ কিন্তু কোনো ধৰণৰ টেক্সাৰ নষ্ট হোৱা নাই, কালাৰবিলাক খুব ধুনীয়া হৈ আছে। চাওক, আমি আগতে কি কৰিছিলোঁ, নৰ্মেল বাচনত যেতিয়া মাছ মই ফ্ৰাই কৰিছিলোঁ তেতিয়া এই তিনিটা মাছ যদি ফ্ৰাই কৰিলোঁহেঁতেন তেনেহ'লে মিনিমাম মই আধা কাপ অইল ইউজ কৰিলোঁহেঁতেন, যিটো মই কৰিছিলোঁ আগতে। কাৰণ মচমচীয়াকৈ মাছ ভাজি নাখালে খোৱা যেন নালাগে ন? কিন্তু যেতিয়াৰ পৰা মই এই এমৱে কুইন বাচনটো পালোঁ তেতিয়াৰ পৰা মই মাছবিলাক এনেকৈ ফ্ৰাই কৰোঁ, মোৰ দেহৰো কোনো ক্ষতি নকৰে, লগতে তেলৰ পৰিমাণটো একেবাৰে কম লাগিলে। চ' আপোনালোকে দেখা পালে ভিডিঅ'টোত মাত্ৰ এক চামুচ অইল মই ব্যৱহাৰ কৰিছোঁ ইয়াতে আৰু খুব ধুনীয়াকৈ খুব টেষ্টি টেষ্টি মাছ ফ্ৰাই মই ইয়াতে বনাই দিলোঁ। এটা কথা আপোনালোকে চাওক, ইয়াতে মাছ তিনিটা মই ইয়াতে পৰিৱেশন কৰিছোঁ। অকণমান পিঁয়াজ দিছোঁ, আদা নহৰু দিছোঁ, তাৰপিছত অকণমান ওপৰত মই জাতি জালুকৰ গুড়িৰে গাৰ্নিছ কৰিছোঁ যাতে দেখাটো ভাল লাগে। এতিয়া চাওক, বহুতে কয় যে যেতিয়া এমৱে কুইনত মাছ বনাওঁ মচমচীয়া নহয়, যে এমৱে কুইনত মাছ বনালে বইল বইল লাগে। কিন্তু ফ্ৰেণ্ডছ চাওক, মচমচীয়াকৈ তেলত ভজা মাছটো আমাৰ কাৰণে কিমান অপকাৰ হয় বা আমাৰ শৰীৰৰ কাৰণে কিমান হাৰ্মফুল হয় আপোনালোকে এবাৰ যদি ভাবি চায় তেতিয়া আপোনালোকে গম পাব যে তেল আমাৰ কাৰণে কিমান মানে ভয়ানক হয় আজিৰ ডেটত, ঠিক আছে? চ' ইয়াতে কি হয়, আমি এমৱে কুইন কুকৱেৰত আমি যিটো চটে পেন ইউজ কৰিলোঁ তাত আমি খুব সুন্দৰভাৱে একেবাৰে লেছ অইলত, য'ত আমি আধা কাপ অইল ইউজ কৰিলোঁহেঁতেন তাত একেবাৰে কম তেলত তিনিটা মাছ খুব সুন্দৰভাৱে ফ্ৰাই কৰিলোঁ আৰু দেখাটো একো বেয়া যাব লগা নাই। আপোনালোকে ভালকৈ লক্ষ্য কৰিলে গম পাব, ইয়াৰ মাছটো লাৰিলে গম পাব যে মাছৰ কোনো টেক্সাৰো সলনি হোৱা নাই, নাই মাছটো ভাঙি যোৱা নাই। খুব সুন্দৰভাৱে আমি ইয়াতে মাছটো বনাব পাৰিলোঁ। এতিয়া চইচটো নিজৰ হয় কেনেকৈ আমি কম তেল ইউজ কৰি আমাৰ পৰিয়ালক এটা হেলডি ৰেচিপি, হেলডি খানা আমি দৈনিক পৰিৱেশন কৰিব পাৰোঁ, সেইটো আমাৰ গৃহিণীসকলৰ উদ্দেশ্যত থকা উচিত। চ' থেংক ইউ ভেৰি মাচ, থেংকছ ফৰ ৱাটচিং। আৰু যদি কোনোবাই মোক ডাইৰেক্টলি সুধিব খোজে বা এই বিষয়ে জানিব খোজে, এমৱে কুইনৰ বিষয়ে জানিব খোজে, কেনেকৈ মাছটো ফ্ৰাই কৰিলোঁ সেইটো জানিব খোজে, কৰিব পাৰে, মোক ফোন কল কৰিব পাৰে। চ' মোৰ ফোন নাম্বাৰ মোৰ দিয়া আছে, আপোনালোকে স্ক্ৰীনত দেখা পাব, এইটো মোৰ ফোন নাম্বাৰ হয়। গতিকে আপোনালোকে ডাইৰেক্ট মোক কথা কিবা জানিব লগা থাকিলে সুধিব পাৰে। চ' থেংক ইউ ভেৰি মাছ।